নমস্কার মই দীপশিখা আৰু মই পাহি আৰু আপোনালোক সকলোকে পোনপ্ৰথমতে ৰঙালী বিহুৰ বহুত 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 শুভেচ্ছা থাকিলে হেপি বিহু মগলে বিহু কাৰণে ইবাৰে মা বহুত বাকি বনা এইকেইদিন তাই মুঠতে পুৰা ভাল পাইছে কাৰণ কি তাই চব সকলোতকে ভাল পায় নাৰিকলৰ লাডু আৰু নাৰিকলৰ লাডু ৰেডি কৰি থোৱা আছে তাই খায়েই আছে খাই এতিয়া মোক কত এটা ভাল আছে আৰু তুমি জেতুকা দেখুৱাই দিয়া তোমাৰ হাতৰ এয়া পাহিৰ জেতুকা এয়া মোৰ জেতুকা এইখনটো লোৱা নহ'লে আৰু এই নখকেইটাত ভালকৈ নধৰিলে অলপ দেৰি আৰু ৰখাব লাগিছিলে ৰখোৱা নহ'লে যে সেইকাৰণে মানে ভালকৈ নধৰিলে ৰাতিপুৱাৰ পৰা কামেই কৰি আছোঁ পাইছা মই দুখ পালোঁ আৰু ভাবিছোঁ ৰাতিপুৱাতে আজি মুগা কাপোৰ এযোৰ পিন্ধো নিজৰ কাপোৰ মানে বিচাৰি একদম তহিলং কৰি দিছোঁ ক'তনো কাপোৰবোৰ থৈছোঁ বিচাৰি নাপাওঁ লাষ্টত আকৌ মাক কৈছোঁ যে মা এযোৰ কাপোৰ দিয়ক মুগা কাপোৰ পিন্ধো চ' মায়ে এযোৰ কাপোৰ উলিয়াই দিছে মই আজি তাকেই পিন্ধিছোঁ বিহু বুলি ভাল লাগে ন বহাগ বিহুত স্পেচিয়েলি মুগা কাপোৰ এযোৰ পিন্ধিব পালে ভাল লাগে মায়ে কৈছে নতুন কাপোৰ ইমান কিবা কি লৈছা সেয়া পিন্ধা মছে নাই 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 মুগা এযোৰে পিন্ধা ভাল হ'ব আৰু এয়া মোৰ পিঠা পনা এয়া আৰু অলপমান কিবা কিবি বনাব কি আছে আজি আচলতে আজি মানে বাৰ ভিনদেউহঁত আহিব বিহু খাবলৈ প্ৰথম আলহী আমাৰ সেয়ে তেওঁলোকে আৰু সেইকাৰণে মই পূৰা যোগাৰ কৰি থৈছোঁ দেখুৱাওঁ ৰ'ব আপোনালোকক কি কি বনালোঁ এইখিনি হৈছে আৰু এষাৰ কথা কৈ থওঁ যে এইবাৰ প্ৰথম আমাৰ ঘৰত কপৌ ফুল ফুলিছে এয়া চাওক কপৌ ফুল ফুলিছে একদম ৰেডিমেড কপৌ ফুল ফুলিছে দেই মানে কি হ'ল জানে আমাৰ ঘৰৰ কপৌ ফুল নহয় কালি চিং চাপৰি কালি ইয়াত চিং চাপৰি বজাৰলৈ গৈছিলোঁ যে তাতে দেখিছোঁ এনেকৈ কপৌ ফুল মই কপৌ ফুল দেখি কৈছে এপাহ দিয়ক পাহি কাৰণে লাগে তাই দেখা নাই তেনেকৈ কপৌ ফুল আৰু পূৰা গছে সৈতে দিছে দেখিছে এইজোপা পূৰা গছে সৈতে দিছে ৰুই থ'লে হৈ যাব বুলি কৈছে ত' চাওঁ আমাৰ ঘৰত তেনেকুৱা এনেইতো কপৌ ফুল পৰজীৱী হয় তেনেকুৱা আমাৰ কোনো গছ নাই য'ত তুমি লগাই দিব পাৰোঁ সেইকাৰণে মোক কৈছে টাবত থ'লেও হ'ব ত' সেইকাৰণে মই টাবতে থওঁ আশা কৰোঁ যাতে অহা বছৰ নিজে ফুলাব পাৰোঁ এয়া হৈছে নাৰিকলৰ লাডু এয়া বনালোঁ কেক এয়া মায়ে বনাইছে তেল পিঠাটোতো নিমখীয়া যিটো সেইটো এইটো মায়ে বনাইছে এইটো ঘিলা পিঠাটো মিঠা গুৰ দি বনাইছে সেয়া এয়া হৈছে তিল পিঠা এইবাৰ তিল পিঠা আমাৰ নবনিলেই শেষত মানে কিনি আনিলোঁ এয়া তিলৰ লাড়ু বনালোঁ আৰু এয়া কেক জলপানৰ যোগাৰো হৈ গ'ল এয়া হৈছে মাটি জলপানৰ যোগাৰ এয়া চিৰা কোমল চাউল সান্দহ মুড়ি হুৰুমটো নাপালোঁ পিছে এয়া হৈছে নৰ্মেল দৈটো এইটো হৈছে মিঠা দৈটো এইটো মানে নৰ্মেল গৰু দৈ আৰু এইটো মিঠা দৈ বাছ আমাৰ জলপানৰ যোগাৰ হৈ গ'ল তাতে চিম্বাহঁতৰ কাৰণে ৰৈ আছে চিম্বাহঁত আহি পালেহি আমি জলপান খাম আৰু এতিয়ালৈকে খোৱা নাই যে আৰু পাহিক মায়ে গা ধুবলৈ লৈ গৈছে হালধি চালধি ঘঁহি দিলোঁ তাইক লৈ গৈছে চিম্বাহে গা ধুবৰ কাৰণে এইফালে এতিয়া জলপানৰ যোগাৰত লাগিছোঁ মই আৰু এইফালে পাহিকো মেখেলা চাদৰযোৰ পিন্ধাই দিলোঁ মই সেই আগতেই কৰা আৰু অঞ্চুকো ধুতি ধুতি মানে ঠিক ধুতি নহয় কিন্তু তাক ধুতি পিন্ধাবলৈ চেষ্টা কৰিলোঁ অলপমান দুইটাকে ধুনীয়াকৈ সজাই পাই লৈছোঁ এতিয়া সকলোকে গামোচা পিন্ধাই পিনে সেৱা কৰিব দিওঁ পাহি আৰু অঞ্চু মই সৰুৰ পৰা এইটো কাম কৰোঁ যাতে তাহাঁতি শিকক ইয়াত গামোচা পিন্ধাই পিনে অঞ্চু ওচৰত গামোচা নাযায় বেচাৰটো নিজৰখনকে দি দিছে সি গামোচা পিন্ধাই আৰু যিহেতু মোমায়েকো সেৱা কৰিব নাপায় সেইকাৰণে সেৱা কৰা নাই বাকী সকলোকে এনেকৈ সেৱা এনেকে আছে নে ধাইকে নামাৰে অকমান কিবা অকমান কে খাইছো চা ভুগা সম্পূৰ্ণ দেউতাই মই গমেই নাপাওঁ দেউতাই কৰিছে বুলি লাষ্টত দেখিছো এখন পুৰা প্লেট দুটাই উলিয়াই দিছে কণীৰ পৰা যিহেতু এইটো আমাৰ পৰম্পৰাৰ ভিতৰত পৰে সকলো নিয়ম নাজানে তথাপি অঞ্চলবাহী শিকাইছো তাহাঁতি যাতে ফূৰ্তি পাওক শিকক বস্তুবোৰ আৰু কি জানেনে মই হাৰিলোৱে এইকেইটা হাৰিলোঁ মই এতিয়া কণী যুঁজৰ কম্পিটিশ্যন হৈ আছে কোন জিকি আছে এতিয়ালৈকে জানো কোনো এতিয়ালৈকে অঞ্চু জিকি আছে অঞ্চুৱে দুটা কণী এতিয়ালৈকে লাভ কৰিলে পাহি এটা লাভ কৰিলা ন পাহি আৰু চিন্তা কি এটা পালানে কোন জিকিলে
ইয়াত থোৱা, ভাঙা কিনে ইয়াত থোৱা। চিম্বা যে উইনাৰ হৈছ নি, ককা আৰু নাতি তই বাট অঞ্চু বাট কা গল এই ককা হাৰিলে ককা গল কোন চিৰা ভাজা এইবাৰ ভিনদেউ মই বেলেগ বস্তু এটা বনাইছো নহয় এইটো হয় নাৰিকলৰ চিৰা হেপী বিহু সবলৈকে বহাগৰ বিহু শুভেচ্ছা থাকিলে সব ভালে কুশলে থাকক এ আশীৰ্বাদ আৰু ধুনীয়াকে জলপান আৰু চিমি বায়া মই বিহু খাই আছো সবেই নাভাবিব মই মা নিজৰ ঘৰলৈ নাযাম কাইলৈ যাম নিজৰ ঘৰলৈ চিমা লগালে এক্সপ্লেনেশ্যন দিব লগা হয় নহ'লে মানুহ ইমানেই উল্টা পুল্টা কৰিছে এখন ঘৰত বিহু খাই আহিব নাভাবিব মই কাইলৈ বিহু ঘৰলৈ যাম কাইলৈ মানুহ বিহু গতিকে কাইলৈ ৰাতিপুৱাই শিৱসাগৰ দেখিব ভিডিঅ' দেখিব গতিকে মই আগতে কৈ দিছো যে ঘৰ বাৰী নাই ইয়াতে খাইছে বুলি নাভাবিব আগতে চিম্বাৰো উপায় নেকি হয় দুখন ঘৰটো বিজি দিব লগা হৈ যায় আৰু ডিব্ৰুগড়খন ওচৰতে পৰিলে আনকালি বিহুটো চিম্বা যায়গে আজি আমাৰ লগত টাইম দি লৈছে আজি সিহঁতক দিছো কাইলৈ পৰা মানে তাত থাকিম আৰু ভোট দিয়া আৰু ঊনৈশ তাৰিখে ভোট আছে দীঘলীয়া দিন লৈ পিনে মানে শিৱসাগৰ যাম সেইকাৰণে কোৱা অঞ্চু পাহিয়ে খাইছা নে হেপী বিহু কোৱা অঞ্চু হেপী বিহু পাহি দুইটাই ধুনীয়াকে ৰেডি হৈ লৈছে এয়া বিহু চবকে বিহু উলগ জনালো আৰু চবেই যাতে ভালকে থাকক আশা ৰাখিলো আৰু আমি যাতে ভালে থাকো তাকে ৰাখিবা আৰু এনে বস্তু আজি দিনটো ই ৰাতিপুৱাৰ পৰা কিহত ব্যস্ত নাজানো এতিয়া ওলাই সুধে সি মানে উইচ কৰিবলৈ সময়কণ পালেগে মানে দিনটো ব্যস্ত আৰু সি আহা মাকো চাওঁ মাক পুতেকৰ ফটো এখন তুলি লওঁ মাক এটা সময়ত এনেকুৱা আছিলে ন প্ৰণৱ ফটো এখন মাৰো আকৌ এনেকুৱা এনেকুৱা ল'ৰা এটা পাইছিলে সেইটো ল'ৰাটো মস্ত হৈ গ'লগে ল'ৰাই আৰু